মুখ খনক মই দেখাই দিছো আৰু কিটা কৈছে কি বোলে মাঘৰ বিহু আহিলে চেনাই অ পিঠা পিলে ঐ মানুহজনীয়ে কেনেকুৱা একা বেকা কৰি পিঠাটো যদিও মানে একা বেকা হৈছে ন খাবলৈ বহুত ভাল মানে মছলাটো ভিতৰত ভালকৈ দিয়ে কিনাবিলাকত বজাৰবিলাক যিমানে ধুনীয়া দীঘল মানে মিহিটো হওক কিন্তু ভিতৰত মছলা নাথাকে খাবলৈ একদম বেয়া একদম মই কৈছোঁ 100% চিয়'ৰ হয় 100% চিয়'ৰ আৰু আৰু এইফালে বনাই আছে পিঠা এইফালে মই বনাইছোঁ তিল পিঠা আৰু এইফালে আছে তিল নাৰিকল আৰু গুড় তিল নাৰিকল আৰু গুড় আৰু এইফালে বনাই আছে পিঠা মানে অলপ আৰম্ভ কৰিছে ৰাতি হৈ গ'ল যথেষ্ট বা 10:30 হৈ গ'ল অলপ লেটকৈ বনাইছে অহা কালিলৈ মাঘ বিহু ভোজ খোৱা হ'ব আমাৰ এইফালে হয়নে নহয় হয় হয় একদম হয় এটা কথাটো পিঠাপুৰৰ পৰা আপোনালোক সকলোকে মাঘ বিহুৰ শুভেচ্ছা জনালোঁ মোৰ ফালৰ পৰা অলপ যোগে যোগে কোৱা একদম পিঠা হালৰ পৰাই বোলে আপোনালোকে সকলোলে মাঘ বিহু অৰ্থাৎ ভোগালী বিহু বোলে শুভেচ্ছা জনাইছে আমাৰ এখেতে মাতটো শুনি নাপালে নেকি এনাৰ্জি নাইকিয়া হৈ গৈছে দিনত কাম কৰি যাম আচ্ছা ৰেড বুল এটা খাই ল'ব লাগিছিল নাখালে ৰেড বুল ৰেড বুলটো হেৰি নহয় নহয় দাৰু নহয় ন সেই হ'লেও নাখাওঁ এনাৰ্জি ড্ৰিংকছ যিটো দেখাবলৈ চাওঁ সেইটোৱে বেয়া হৈ গৈছে ধুনীয়া হৈছে এনেকুৱা ধুনীয়া পিঠা পাব নেকি পইচা দিলেও কিনিবলৈ মানে কি হয় না এইবিলাক হেৰি মিক্সিত হেৰি কৰা মানে ঢেঁকীত খুন্দা নিচিনা কেতিয়াও হ'ব নোৱাৰে ঢেঁকীত খুন্দিলে মানে পিঠা বেছি মিহি হয় হেৰি বেয়া হোৱা নাই খাবলৈ বহুত ভাল লাগিব আহিবচোন এনেকৈ খুৱাই চাম দেখিবলৈ চেহেৰাটো বেয়া কিন্তু অন্তৰখন বেয়া নহয় পিঠাটো দেই মুখখন অকণমান দেখাই দিছোঁ আৰু এখেতে কৈছে কি বোলে জানেই নহয় বোলে দোকানী মানুহ সময় নাই তাৰ মাজতে বনাইছে পিঠা আৰু এটা পাক দি দিয়া এইবাৰটো ভাল হৈছে দে একদম ভাল হৈছে ভাল হৈছে বুলিতো হ'বই লাগিব বেয়া হৈছিল কাৰণে এইটো বেয়া পাব ন অলপ বেয়া হ'লেতো মই পুৰা পিঠাই খাব লাগিব বিহু পিঠা খাব ন কাৰণ ভাল হৈছে বুলি দেখাই দিছো সিহঁতৰ আকৌ দেই মেখেলা চাদৰ পিন্ধি পিনি পিঠা পিব লাগে জানা নাই আছে ভাল লাগে এইয়া চাওক এইয়া চাওক এটা বাজিব হৈ গ'ল আৰু ইমান দেৰিলৈকে মানুহগৰাকী পিঠা পুৰি আছে ঐ কষ্ট হয় দেই আৰু এইফালে দেখাই দিছোঁ একে খোৱা নামঘৰ ফটো ঠাণ্ডা লাগিছে দেই সোনকালে সামৰা ৰখি বৰ বেছি পিঠা নহয় কিন্তু পুৰিছে আৰু হয় নহয় এনেকৈ বিহু পাতিবৰ কাৰণে ইমান কষ্টৰ মাজতো দিনৰ কষ্টৰ মাজতো যে কৰিছে অ' এইফালে হেনো বোলে তেল পিঠা পুৰিবৰ কাৰণে এয়া ৰাখি দিছে এনেকৈ আৰু অলপ বাচি আছে এইখিনি কৰি পেলাই বোলে হ'ব